मणिपुर कांड संसद चौहदत विरोधी प्रतिबाद मणिपुर कांड पीछत जुजुधान शासक विरोधी महिला निर्तन बुका सठीवार खेल आरम्भ मणिपुर राजस्थान बंग घटनक राजनीति राजनीति दिल्ली शासक विरोधी प्रतिबादी कार्यसूची मणिपुर कांडक दिल्ली विरोधी प्रतिबाद सब्यस्त कर गांधी प्रतिमूर्ति तलत राजस्थान सांसद प्रतिबाद राजस्थान कांड विरोधी शासक पक्ष प्रतिबादी कार्यसूची आम मुहूर्त देखा गई प्रतिबादी कार्यसूची ग्रहण कर मणिपुर राजस्थान बंग घटनक इतिम्य प्रतिबाद सब्यस्त कर दिल्ली विरोधिये प्रतिबाद सब्यस्त कर मणिपुर कांड पीछते मणिपुर भिडिओ भाइरल हर पीछे देखने पा गई है विरोधिये विभिन्न ठाईत प्रतिबाद सब्यस्त कर जंतर मंतर प्रतिबाद सब्यस्त कर कथाओ कौ राजीव भवन प्रतिबाद सब्यस्त कर देखने पा गई और आजीव प्रतिबाद सब्यस्त कर विरोधिये मणिपुर कांडक इतना उत्ताल संसद चौहद विरोधिये यदर प्रतिबाद सब्यस्त कर केवल मणिपुर कांड बंगर जी ভাইরাল ভিডিও তাকু লৈ প্রতিবাদ সাব্যস্ত করেছে বা রাজস্থানের ঘটনাক লৈ রাজনীতি করা হয়েছে এক প্রকার বলি তেওঁকে কোয়া হয়েছে যিয়ে নহওক আমি এই মুহূর্তত যিখিনি ভিজুয়ালস দেখুৱাই গৈছো এয়া হৈছে সংসদ চৌহদত বিরোধীয়ে প্রতিবাদ করেছে মণিপুর কাণ্ডৰ পিছত এইদৰে যুযুধান এতিয়া শাসক বিরোধী সমগ্র ঘটনাটোক এক প্রকার রাজনীতির মেৰ পাছত সময় পেলোৱা দৰে হৈ পৰিছে যত নেকি এই ভিডিঅ' ভাইরাল হোৱাৰ পিছৰে পৰা বিরোধীয়ে এক প্রকার তেওঁলোকে প্রতিবাদ সাব্যস্ত করেছে বা বুকা সঠিওয়ার যেনে খেল আরম্ভ হবলে ধরেছে শাসক বিরোধী ক্ষেত্রটো আর তার পিছতে এনেকা ধরনের বহুখিনি ভিডিও আহি পড়ছে এতিয়া আর তার পরবর্তী সময় দেখিবলে পাওয়া গৈছে যে তারে এটা সুযোগ বুঝি এটা পক্ষক আক্রমণ করেছে আক্রমণ প্রত্যাক্রমণ চলি আছে তার মাজত এয়া প্রতিবাদী কার্যসূচী আমি দেখাই গৈছো যে সমস্যা কা সমাধান হোগা সরকার উসপে লাগু করেগি प्रश्नकाल प्रश्न संख्या 41 श्री सुबोध पाठक 41 क्या पर्यावरण वन और जलवायु परिवर्तन मंत्री यह बताने की कृपा करेंगे क्या केंद्र और राज्य सरकारों की परियोजनाएं पर्यावरणीय स्वीकृति के अभाव में विभिन्न राज्यों और संघ राज्य क्षेत्रों के पास लंबित हैं यदि हाँ तो तत्संबंधी राज्यवार ब्यौरा क्या है उत्तर प्रदेश और बिहार की उन योजनाओं परियोजनाओं का ब्यौरा क्या है जो मंत्रालय के विचाराधीन है और कहा इनकी वर्तमान स्थिति क्या है और मंत्रालय द्वारा इस संबंध में कब तक निर्णय लिए जाने की संभावना है धन्यवाद माननीय अध्यक्ष महोदय कुल मिलाकर के 153 परियोजनाएं लंबित हैं और उत्तर प्रदेश और बिहार के बारे में जो माननीय सदस्य ने पूछा है उसका भी उत्तर इस विस्तार के साथ लिखित में दिया गया है पर्यावरण की दृष्टि से हमारे कन्नौज लोकसभा क्षेत्र में कई बड़ी बड़ी झीलें हैं जिसमें कि विशेष रसूलाबाद तहसील में इटैली और कन्नौज में जो हमारी लाख पक्षी बिहार भी है वहाँ के ऊपर पर्यावरण की दृष्टि से इनको सुचारू रूप से इनका उद्धार किया जाए और वहाँ के ऊपर जो तमाम जमीनों पर भी कब्जा हुआ है उसको भी मुक्त कराया जाए माननीय अध्यक्ष महोदय जो प्रश्न अभी माननीय सदस्य महोदय ने पूछा है वो एनवायरनमेंट क्लियरेंस से रिलेटेड नहीं है वो झीलों से रिलेटेड है लेकिन अगर वो मेरे संज्ञान में विषय लाएंगे तो निश्चित रूप से उसके ऊपर हम कार्रवाई करेंगे श्री खागे मोर्ग सर हमने सरकार ने राज्य और संघ सरकारों द्वारा प्रस्तावित 153 प्रस्तावों में से कितने प्रस्ताव स्वीकार किए तथा क्या कार्रवाई की गई है और देश में पर्यावरण को क्षति पहुंचाने वाले फैक्ट्रियों और कंपनियों पर क्या कोई कठोर कार्रवाई की गई यदि हाँ तो ब्यौरा क्या है धन्यवाद सर माननीय अध्यक्ष महोदय जो ब्यौरा माननीय सदस्य ने पूछा है वो लिखित में एनेक्सर वन के रूप में लगाया गया जिसमें राज्य अनुसार कुल 153 परियोजनाएं इस समय हमारे मंत्रालय में लंबित है वो पूरी तरीके से यहाँ पर रखी गई प्रश्न संख्या 42 श्री विमान सिंह दामोर प्रश्न संख्या 42 प्रश्न संख्या 42
मंत्री जी उत्तर सभा पटल पर रख दिया गया है, माननीय सदस्य को उत्तर दे दिया। मैं माननीय अध्यक्ष महोदय आपके माध्यम से जनजाति मंत्रालय को धन्यवाद देना चाहता हूं कि बहुत अच्छा जवाब दिया है और उसमें मैंने जो पूछी थी सब बातें इसमें सम्मिलित है। मैं आपके माध्यम से माननीय मंत्री जी से प्रश्न पूछना चाहता हूं कि जिस प्रकार से जनजाति क्षेत्रों में আসলে বিভিন্ন ধরনের বিষয় উপর আলোচনা চলি থাকুতে মণিপুর কাণ্ডক লো উত্তাল করে তোলে বিরোধী প্রশ্নোত্তর কালের মাজতে স্লোগান দিয়ে আর তারপরে এনে ধরনের প্রতিবাদ সাব্যস্ত করেছে। মানে পাঠ আপনার ওসর আহিম যে বিষয় সেই বিষয়টি লো পুনের এবার এনে ধরনের যুযুধান রূপত দেখবলে পাওয়া গেছে। শাসক বিরোধী লোকসভা লোকসভা চলি আছে, স্পিকার ওম বিরলাই তেওঁ যে কার্যসূচী বিজনেস সেই বিজনেস চলাই লৈ গৈছে, অন্য কিছু বিষয়ের উপর পরিবেশ আর বন মন্ত্রণালয় কিছু কথা কিছু প্রশ্নোত্তর চলি আছে, তার মাজতে বিরোধীয়ে যি আজিকালি নিজকে ইন্ডিয়া বুলি কয় বিরোধীয়ে প্রতিবাদ সাব্যস্ত করেছে, প্লাকার্ডও দেখা পোৱা গৈছে ইন্ডিয়া ফর মণিপুর, ইন্ডিয়া মানে তেওঁলোকৰ বিরোধী গোটটোৰ কথা বুজাইছে নে দেশখনৰ কথা বুজাইছে এই মুহূর্তত কোৱাটান, কিন্তু তেওঁলোকে নিজকে ইন্ডিয়া বুলি পরিচিত ইন্ডিয়া বুলি পরিচয় দিয়ে তেওঁলোকৰ মহাজোটটোক আৰু সেই মহাজোটটোৱে বর্তমানে বিচাৰিছে মণিপুরৰ বিষয়ে আলোচনা হওক বিশদভাবে আলোচনা হওক সংসদৰ মজিয়াত, এতিয়া চৰকাৰেও আলোচনা বিচাৰিছে, গতিকে সংঘাতটো শাসক বিরোধীর কোট অর্থাৎ শাসক এন ডি এ আৰু ইন্ডিয়াৰ বিরোধী ইন্ডিয়াৰ যিহেতু তেওঁলোকে ইন্ডিয়া বুলি কয় গতিকে আমিও ইন্ডিয়া বুলি কৈছো, সংঘাতটো কোট সংঘাতটো হৈছে কাৰণ ইন্ডিয়া বিচাৰিছে বিরোধী মহাজোটে বিচাৰিছে প্ৰথমতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মণিপুৰ সন্দৰ্ভত নিজৰ বক্তব্য ৰাখক সদনৰ মজিয়াত আৰু তাৰ পিছত অন্য সদস্যসকলে এই সন্দৰ্ভত নিজৰ মত পোষণ কৰিব নিজৰ ক্ষোভ ব্যক্ত কৰিব ইত্যাদি ইত্যাদি, কিন্তু বিৰোধীয়ে বিচাৰিছে আলোচনা হওক শ্বৰ্ট ডিউৰেশ্যনৰ কাৰণে এটা আলোচনা হওক, সকলো যি সাংসদ সদস্য তেওঁলোকে নিজৰ মন্তব্য দিয়ক মণিপুৰ সন্দৰ্ভত, তেওঁলোকৰ যি চিন্তাধাৰা সেই চিন্তাধাৰা ব্যক্ত কৰক, সমাধান সূত্ৰ আছে যদি সংসদৰ মজিয়াত জনাওক, আৰু সদৌ শেষত গৃহমন্ত্ৰী অমিত শ্বাহে সমাপ্ত করব শেষরটো মন্তব্য বা শেষরটো ভাষণ রাখব, এয়া হয়েছে শাসক দলে এইখিনি করব বিচাৰিছে, কিন্তু বিরোধী আকৌ পুনসাতেই প্রথমতে প্রধানমন্ত্রীর বক্তব্য বিচাৰিছে যার ফলত সংঘাতের সূত্রপাত হয়েছে। আজি তৃতীয়টো দিন বর্ষাকালীন অধিবেশনের পুরোনা যে সংসদ ভবন সেই সংসদ ভবনত অনুষ্ঠিত হয়েছে, যদিও নতুন সংসদ ভবন ইনগ্রেট করা হল আর কার্যসূচী যেধরনের চলিব লাগিছিলে সেই ধরনের চলিব পৰা নাই কারণ শাসক বিরোধীর মাজত মণিপুরক লৈ সংঘাত পরিলক্ষিত হয়েছে আর এই সংঘাতে চরম সীমা পাইছিলগৈ যেতিয়া আজি কিছুদিনের আগতে সেই ভিডিও ভাইরাল হয়েছিল যে ভিডিওত নগ্ন কেইগৰাকীমান মহিলাক বলপূর্বকভাবে বিবস্ত্র করা হয়েছিল, এতিয়াও মণিপুর আরক্ষী এই সন্দর্ভত যে তদন্ত সেই তদন্ত চলাই আছে, বহু লোক গ্রেপ্তার করা হয়েছে, কিন্তু সমগ্র মণিপুরৰ হয় পাঠ এটা কথা কক যে এটা ধরলক মণিপুরের এটা অতিকৈ জঘন্য ভিডিও ভাইরাল হল, সমগ্র দেশ লজ্জানত হল, প্রত্যেকজন ব্যক্তি আবেগিক হয়ে পড়ল, প্রত্যেকজন ব্যক্তিয়ে ন্যায় বিচাৰিছে, নিজা ববিয়াক রাইজর যদি মত সেই মতব আমি যদি চাও প্রত্যেকে বিচাৰিছে, কোনোবা রাজনীতিবিদ বা কোনোবা মেগা স্টার ফিল্ম স্টার বলে নয় প্রত্যেকগুলি সাধারণ লোকেও বিচাৰিছে ন্যায় হোক তদন্ত হোক উচিত তদন্ত হোক আর প্রথম কথাতে শাস্তি বিহিব লাগে, বেলেগ কোনো কথা নাই মুঠতে উপযুক্ত শাস্তি বিহিব লাগে, কিন্তু তাকে লৈ রাজনীতিকরণ করা হওয়া বোধ হওয়া নাই নে এই শাসক বিরোধী অন্য ইস্যুবর করবাত গে এই ইস্যুটক যেতিয়া সদনের মজিয়াত উত্তাল করা দেখবলে পাওয়া গেছে বাহির প্রতিবাদ করা দেখবলে পাওয়া গেছে, কিন্তু গোটাই কথাখিনি বোকাচটিয়ার খেলে রূপান্তরিত হয়েছে, যাক ল্যায়ের কথা কই থাকা হয়েছে এটাও ন্যায় পাত যেন এই কথাবুরে বেশি গুরুত্ব লাভ করা যেন বোধ হওয়া নাই নে পার্থ? হয় গোটেই বিষয়টো রাজনীতির মেপেসত সুমাই পড়ছে, প্রথম প্রায়রিটি প্রথম কথা হব লাগে মণিপুরত রাজ্যসভা এই মুহূর্তে এডজর্ন হয়েছে কারণ রাজ্যসভা যে উত্তাল পরিস্থিতি বিরোধীয় সৃষ্টি করলে যিয়ে আজিকালি নিজকে ইন্ডিয়া বলে কয় যার কারণে রাজ্যসভা এডজর্ন হল, খুব সম্ভব দুই বজার পর সাগে পুনের আরম্ভ হব, গতি এই যে বর্ষাকালীন অধিবেশন আরম্ভ হয়েছে খুব সম্ভব সোতরটা সেশন চলিব, বর্ষাকালীন অধিবেশনত কমেও 37খন বিধেয়ক গৃহীত হওয়ার কথা, গতি বর্ষাকালীন অধিবেশনে বা সংসদে এক উৎকৃষ্ট প্লেটফর্ম যে প্লেটফর্ম মণিপুর সন্দর্ভত আলোচনা করার অবকাশ আছে, গতি শাসক বিরোধী দুইটা দলে সর্বদলীয় বৈঠক অনুষ্ঠিত করে স্পিকারের পৃষ্ঠপোষকতার শাসক বিরোধী দুইটা দলে সহমতত উপনীত হয়ে মণিপুর সন্দর্ভত আলোচনা করব লাগে কারণ শাসকর কারণেও বা বিরোধীর কারণেও প্রায়োরিটি হব লাগে মণিপুরের শান্তি আর যদি হত্যা হল বা যদি
বিরুদ্ধে অন্যায় হল তেওঁলোকে বা তেওঁলোকৰ পৰিয়ালে ন্যায় পোৱাটো এই মুহূৰ্তত প্ৰায়ৰিটি শাসক বিৰোধী দুইটা দলৰে হ'ব লাগে। তাৰ কাৰণে শাসক বিৰোধীয়ে মিলি যিয়ে কৰাটো প্ৰয়োজন সেয়া তেওঁলোকে সহমতত উপনীত হৈ কৰিব লাগে, কাৰণ দুইটাই শাসকেও বিচাৰে শান্তি, বিৰোধীয়েও বিচাৰে শান্তি। কিন্তু এতিয়া বোকা ছটিওৱাই খেললে পৰ্যবেক্ষিত হৈছে গোটেই সমগ্ৰ ব্যৱস্থা, কাৰণ মণিপুৰত কেৱল সেই তিনি তাৰিখৰ মে'ৰ তিনি তাৰিখৰ ভাইৰেল ভিডিঅ'টোৱে নহয়, তেনেধৰণৰ ঘটিছিল আৰু তেনেধৰণৰ ঘটনা ঘটাৰ কথা পোহৰলৈ তাৰপিছত আহি আছে। গতিকে তেনেক্ষেত্ৰত যদিও বৰ্তমানৰ মণিপুৰ চৰকাৰখনে শান্তি বাহাল হৈছে বা শান্তি ঘূৰি আহিছে বুলি ক'ব বিচাৰিছে, কেৱল শান্তিয়েই নহয় যিসকল লোকৰ ক্ষেত্ৰত অন্যায় হ'ল তেওঁলোকে ন্যায় তেওঁলোকৰ ন্যায়ো সুনিশ্চিত কৰিব লাগিব এইখন চৰকাৰে, কাৰণ চৰকাৰৰ কামেই সেইটো। তেনেক্ষেত্ৰত বোকা ছটিওৱা খেল বা ৰাজস্থানতো হৈছে বা পশ্চিমবংগতো হৈছে, যদি পশ্চিমবংগতো হৈছে সেয়াও সমানেই দোষী, সেইসকল লোকো তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব লাগে, কাৰণ এটা বেয়া কথাৰ আন এটা বেয়া কথা জাষ্টিফিকেশ্যন হ'ব নোৱাৰে। সকলো বেয়া কথাই সমান আৰু সকলো বেয়া কথাৰ অন্ত পৰিব লাগে। যদিহে বিবস্ত্ৰ কৰা হৈছে পশ্চিমবংগত, সেই বিবস্ত্ৰ কৰা ঘটনা সমানেই অপৰাধিক বা সেই সমানেই জঘন্য, গতিকে এটা জঘন্য ঘটনাই আন এটা জঘন্য ঘটনাৰ জাষ্টিফিকেশ্যন হ'ব নালাগে। ক'ৰবাত শাসক বিজেপি চৰকাৰ থাকিব পাৰে, ক'ৰবাত টি এম চি চৰকাৰ, ক'ৰবাত কংগ্ৰেছৰ চৰকাৰ, কিন্তু মূল কথাটো হৈছে নাৰী সুৰক্ষিত হ'ব লাগে। যদি কোনোবাই তেনেধৰণৰ জঘন্য ঘটনা কৰে নহওক, মানুহক যিবোৰ ঘটনা সংঘটিত হ'ল বা যিখিনি ঘটিল তাৰ ন্যায় হ'ব লাগে, সুৰক্ষিত হ'ব লাগে নাৰী। গতিকে চৰকাৰ কাৰ আছিল তাক লৈ বোকা ছটিওৱা, আপোনালোকৰ দিনত এনেকুৱা হৈছিল, সেই কথাবোৰ কিন্তু আজিৰ তাৰিখত মূল কথা নহয়। মূল কথা হৈছে উচিত শাস্তি পাব লাগে, অতি সোনকালে গ্ৰেপ্তাৰ হ'ব লাগে আটাইকেইটা অপৰাধী। তাৰ মাজতে চৰকাৰ আলোচনা কৰিবলৈ সাজু, ইতিমধ্যে লোকসভাৰ সদস্যই কৈছে যে অধ্যক্ষগৰাকীয়ে কৈছে যে চৰকাৰ আলোচনা কৰিবলৈ সাজু। গতিকে 12 বজালৈ স্থগিত কৰা হৈছে ৰাজ্যসভা পাৰ্থ, আৰু তাৰ এয়া আমি দেখুৱাই গৈছো, এয়া তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে। আপুনি ঠিকে কৈছে যে ইণ্ডিয়া, আজিকালি যিহেতু তেওঁলোকে ইণ্ডিয়া বুলি কয়, গতিকে ইণ্ডিয়া ফৰ মণিপুৰ এইধৰণে তেওঁলোকে পষ্টাৰিং কৰি তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে, আৰু সংসদত তেওঁলোকে প্ৰধানমন্ত্ৰীগৰাকীৰ উত্তৰৰ দাবী কৰিছে, আৰু ইতিমধ্যে কোৱা হৈছে চৰকাৰ আলোচনা কৰিবলৈ সাজু। গতিকে যিয়ে নহওক, হয়তো আমি আৰু 12 বজাৰ পিছতহে জানিম এই সন্দৰ্ভত। পাৰ্থ, ধন্যবাদ। আৰু সময় হৈছে সম বাণিজ্যিক বিৰতি।